আৰু সেনাপতি দৈত্যপতি প্ৰহেতি দানৱৰ হত্যা কৰ্তা মই ঈশ্বৰ আতংক নাম মোৰ দানৱৰাজ কৃতি হাত্ৰী আমার অসীম বিক্রমতে স্তম্ভিত হয় আজি বিশ্ববাসী আমার দুর্জয় শক্তির প্রভাবত সৃষ্টি বনোয়ারে কোনো মানব দানবেই দানব কুলত তার উপরি ব্রহ্মদেবকে তুষ্ট করি কঠোর সাধনরে লাভ কৰিছো মই অপৰাজয় বর অভদ্ৰে সেনাপতি লাভ কৰিছো মই অপৰাজয় বই মই কৃতি দানবাজি অপৰাজয় ওলা সেনাপতি আৰু ভাতৃ বিলম্বৰ আৰু মই নেদেখো কাৰণ ৰণসন্ধি মূৰ্তি ধৰি প্ৰলয়ৰ ভীষণ হুংকাৰে যুদ্ধ ঘোষণা কৰা দেৱতাৰ বিৰুদ্ধে বিশ্বজয়ৰ যাত্ৰা আমি কৰিম আৰম্ভণ অনন্তকালৰ পৰা পঢ়ি ৰখা ৰণতৃষ্ণা যিহন্তে অৰণ্য হব মোৰ বাহুত ধৰি থকা গজ সহস্ৰ বলৰ আজিহন্তে সাৰ্থক হব মোৰ সেনাপতি আনন্দ কৰা উৎসৱ কৰা বিজয়ৰ জয় ধ্বনিৰে আকাশ পাতাল নিদাৰি পৰাশমে জগতৰ ৰাজন্য ক্ষমা আজিহে বুজিছো মই যুদ্ধ জয়ৰ প্ৰবল আকাংক্ষা মোৰ অচিৰতে হব পূৰণ স্বৰ্গৰ দেৱতা আৰু মৰ্ত্যৰ মানৱ কোনেও নাপাব নিষ্ঠাৰ এই পহেতিৰ স্বৰ্গধাৰৰ আগত দৈত্যপতি আদেশ কৰক দৈত্যৰ অলেখ সেনানী লৈ যাওঁ মই দিক জয়ৰ হেতু ধন্য সেনাপতি আৰু ভাতৃ তোমালোকৰ দুবাহুৰ বলতেই মই আজি অপৰাজয় দানৱৰাজ কৃতি শুনা তোমালোকে সৃষ্টিকৰ্তাৰ শ্ৰেষ্ঠ আসন সৌ অমৰাৱতীপুৰত বহি হেৰু দেৱতা সমাজে পদে পদে হীন নিজ অনাৰ্যবৰ্বৰ আৰু আমাক বিশ্বৰ অস্পৃশ্য বুলি কৰে তিৰস্কাৰ এইবাৰ সিহঁতক মই যোগ্য প্ৰতিকাৰ বুজা নাই দেৱেন্দ্ৰই দানৱৰ পৰাক্ৰম সেইদিনা বুজিব যিদিনা ইন্দ্ৰৰ সমে ৩৩ কোটি দেৱতাৰ মৃত দেহৰ ওপৰত বহি এই কৃতি দানৱে সিহঁতৰ মাংস আগতলা আজোৰা কৰিব কৰা হবে জয়ধ্বনি মেদিনী কপাই স্বৰ্গ মধ্য আকাশ পাতাল উঠক উঠলে জয় কীৰ্তিবাস জয় দানৱপতি কীৰ্তি
কীৰ্তিবাসৰ জয় দানৱপতি কীৰ্তিবাসৰ জয় দানৱপতি কীৰ্তিবাসৰ